এইটো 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 পিন্ধা, আহা আহা আহা, চুলি বান্ধি নিম, আহা এইটো চুলি বান্ধি নিম, এ চুলি চুলি বান্ধি নিম, চুলি চুলি চুলি, আহা চুলি বান্ধি নিম, আহা ধৰ, এ এক ধৰ, এক ধৰ, এক ধৰ, দুটো, ইমান বদমাছ, ইমান বদমাছ, এই বদমাছ, এই বদমাছ আমাৰ ছোৱালী টিকনি বান্ধি গ'ল, নাযাওঁ এইফালে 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 হিয়া, এইজনী পখিলি চিটপখিলি বদমাছ, মোৰ আচৰিছা, অঁ অঁ মই এতিয়া চুলি বান্ধি দিলোঁ, এতিয়া তুমি মোৰ আচৰিছা, হে অঁ উঠি আহা উঠি আহা, এইফালে এইফালে চাওঁ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল, মই মীনাক্ষী, মোৰ ইউটিউব চেনেলৰ অন্যলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু ৰাতিপুৱা শুই উঠিয়ে কাপোৰবিলাক ধুই ল'লোঁ, যোৱাকালি যিহেতু কাপোৰ গোটাই দিছিলোঁ ধুম বুলি হিয়াৰ কাপোৰ চব, আৰু তাকে ধুই কৰি ল'লোঁ, আৰু বতৰটো একেবাৰে ডাৱৰীয়া তথাপিও ধুই দিলোঁ যিহেতু হিয়াৰ কাপোৰটো সদায় ওলাই থাকে। আৰু এইয়া ৰাতিপুৱা কাপোৰবিলাক সামৰি কৰি থৈছোঁ সোমাবৰ কাৰণে, এখন বিচনাটো মোৰ ভৰ্তি, এয়া ভৰ্তি হৈ থাকে এইবিলাক, আৰু সামৰিব। কালি গৈছিলোঁ মাহীহঁতৰ ঘৰত, আৰু মাহীহঁতৰ ঘৰৰ পৰা কালি আহি পাওঁতে ৰাতি 10:30 বাজিছে, আৰু মোক মাহীয়ে দিয়া কথা আপোনালোকক দেখুৱাওঁ, মোক মাহীয়ে দিছে এইটো কাপোৰ, এই কাপোৰযোৰ দিছে মাহীয়ে, এয়া বিহুৰ উপহাৰ, মাহীয়ে দিয়া কাপোৰ, আৰু দিছে বেলেগে বেলেগে তেনেকৈ আছে কাপোৰবোৰ, আৰু বিহু খাব যোৱা মানে তেনেকৈ হোৱাই নাই, বিশেষ অসুবিধা এটাৰ কাৰণে যাব নোৱাৰিলোঁ, আৰু সেইকাৰণে যোৱাকালিহে গৈছোঁ, এনেই মানুহৰ বিহু দিনা বা পিছদিনা তেনেকৈ যোৱা যায়, আৰু হাজৰিকাও মানে টাইম নাই, হাজৰিকা নাথাকে দিনটো বাৰু, তাকে আজি দিনটো কি কি কৰোঁ গোটেইখিনি দেখুৱাম। আৰু আজি ৰাত বনাব লগা আছে, পিঠাখিনি বনাই কৰি লওঁ, তাৰপাছত কি কৰোঁ গোটেইখিনি দেখুৱাম, গতিকে ভিডিঅ'টো একেলগে চাই থাকিব। কেইটামান বনাওঁ, এয়া মায়ে কাটি মাৰি দিছিলে, তাকে এতিয়া বনাওঁ এইফালে, আৰু আজি খানা হৈ গ'লে ভেন্দি আলু ভাজি, ৰাতিপুৱা খানাটো ৰেডি হৈ গৈছে, এইটো পিঠাকেইটা বনাই কৰি লওঁ। পিঠা বনালোঁ আৰু বনাই কৰি লৈ ভাতো বনালোঁ, ভাত বনাই কৰি যিহেতু ভাত বনাইছোঁ মাও গ'ল এঠাইলৈ, আৰু ভাতকেইটা বনাই কৰিবলৈ ময়ো যাওঁ, আমি গৈ আছোঁ মন্দিৰলৈ, অন্নপ্ৰসন্ন আছে তাতে মানে গাঁৱৰে হয় মন্দিৰত পাতিছে, আৰু তাকে এয়া ওলালোঁ। আৰু এই ৰাস্তাটো দেখিছেনে কিমান ধুনীয়া লাগিছে, তাকে আপোনালোকক দেখুৱালোঁ, চাহপাতৰ বাগানৰ মাজে মাজে পৰিৱেশটো মানে বহুত ধুনীয়া চাৰিওফালৰ, সেইকাৰণে আপোনালোকক দেখুৱালোঁ। আৰু মন্দিৰটো মানে বহুত ভিতৰত আছে, আৰু তাতে মানে বহুত বান্দৰ আছে, আগতে মই আহিছোঁ দেই মন্দিৰটোত, মই আগৰ ভিডিঅ' দিয়া আছে, মন্দিৰটোলৈ আহিছোঁ আৰু এতিয়া আহিছোঁ অন্নপ্ৰসন্ন খাবলৈ, আৰু চাই থাকক ভিডিঅ'টো শেষলৈকে। মন্দিৰ মানে এখন থান হয় বুঢ়া মাধৱ থান, আৰু এখন ভিতৰত আছে, এখন বাৰু ৰাস্তাৰ লগতে আছে থানখন, আজি ভিতৰখনত আহিছোঁ আমি, আহি প্ৰথমে চাকি বন্তি জ্বলাই ল'লোঁ, জ্বলাই কৰি লৈ এতিয়া আহিছোঁ বোলো বান্দৰ কিবা এটা খুৱাওঁ, তাতে ইয়াত কল পোৱা নাযায়, আৰু সেইকাৰণে মই বিস্কুটকে ল'লোঁ, বান্দৰে হেনো বিস্কুটো খায়, আৰু তাকে বিস্কুট দিবলৈ লৈছোঁ, খা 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 দে খা দে, আজা তোজা হয়
আচৰিত কথা, হিয়াই যে কুকুৰ মেকুৰীলৈতো ভয় নকৰে, মানে বান্দৰলৈ অলপো ভয় নাই। আমাৰ ভয় লাগিছে ক'ৰবাত জঁপি আহিব, মানে সেইটোলৈ ভয় খাই আছোঁ, কিন্তু তাই অলপো ভয় নাই। তাই একেবাৰে ওচৰত গৈ বিস্কুট দিবলৈ যায়, চুবলৈ যায়, কি যে কৰি আছে, মানে অকণমানো ভয় নাই তাই। তাকে আচৰিত দেখিছোঁ আৰু, একোলেই ভয় নকৰে ছোৱালীজনীয়ে। তাকে বিস্কুট দি কৰি লওঁ। বিস্কুট দি কৰি ললোঁ, একে আগুৱাই আহে গোটেইবিলাক। আৰু এতিয়া মন্দিৰত তাকে নাম গাই আছে, এয়া মানে নাম গাই আছে, নাম গাই আছে। মন্দিৰত মানুহ বহুত, যিহেতু অন্নপ্ৰসন্ন ডেট আজি, আৰু তাৰে তিনিটা, মানে তিনিটা অন্নপ্ৰসন্ন পাতিব চাগে সম্ভৱ, সেইকাৰণে মানে মানুহ বহুত হৈছে। আৰু এইফালে আৰম্ভ কৰিছে আৰু পূজাৰীয়ে পূজা কৰি আছে। আৰু আমি অহাৰ পাছতহে এয়া নিয়মখিনি কৰিছে। ইয়াত দেখিছেনে টিকলু আজি প্ৰথম ভাত মুখত দিছে টিকলুৰ। আৰু এইফালে চাউল খাই আছে বান্দৰে, মানে ইমানেই বান্দৰ নহয়, মানে বান্দৰ উৎপাতত মানে কেতিয়াবা কি হয়, নাৰিকল হাতৰ পৰা কাঢ়ি লৈ যায়, বুট মগু প্ৰসাদ থাকিলে লৈ যায়, মানে তেনেকৈ একোৱে নাথাকে, মানে চব লৈ লৈ যায়। আৰু খাই কৰি লওঁ, লৈ আহি পালোঁ আমি 3:30 ঘৰ পালোঁহি। আৰু এইখিনি দেখুৱাব নহ'ল যিহেতু হিয়াই বহুত দিগদাৰ কৰিছে, সেইকাৰণে লৈ কৰি আহিলোঁ। এয়া দেখিছে নহয় তাই কেক লৈ আহিছে দোকানৰ পৰা, গৈ ওচৰতে দোকান এখন আছে, দোকানৰ পৰা যায়, মানে কিবা এটা লৈ আহে, নাখায় কিন্তু লৈ আহে হাতত। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আজিলৈ আহিছোঁ, বাই।